Hey guys, welcome back to my YouTube channel. তো আজি ডিউটি নাই মানে গাড়ীখন বেয়া হ'ল। কালি 5টা মানতে বেয়া হ'ল। তো আজি মানে কালি গেৰেজত দি থৈছোঁ। তো আজি আনিমগৈ। তো মানে কি বেমাৰ হৈছে নাজানো। মই ভাবিলোঁ কালি ৰাতি অলপ মানে ডিষ্টাৰ্ব দিছিলে। মই ভাবিলোঁ তেলৰ প্ৰব্লেম নহয়। তো কালি দিলোঁ তেতিয়া কৈছে কাৰেণ্টৰ প্ৰব্লেম। তো কইলটো চেঞ্জ কৰিব লাগিব। তো মই ক'লোঁ চেঞ্জ কৰি দিব আজি 12টা বজাত দিয়াৰ কথা 12টা 1টা বজাত লৈ যাবি বুলি ক'লে। তো এতিয়া গাত চাত ধুওঁ আৰু গাড়ীখন লৈ আহোঁ। আজি মানে এতিয়াতো 12টা বাজিলেই 12টা পাৰেই হ'ল। তো গাড়ীখন লৈ আহোঁ তাৰপিছত ডিউটি কৰা হোৱাই নাই আৰু এতিয়া গাড়ীখন কেইটা বজাত পাম সেইটোতো ক'ব নোৱাৰোঁ। এতিয়া বস্তুটো আনি লগাব, বস্তুটো লগোৱাৰ পাছতে গম পাম কি বেমাৰ হৈছে প্ৰকৃততে। ইফালে ৰ'দো বহুত দি আছে, পূৰা ধৰিছে মুখত। তো গাড়ীখন আনিলোঁ কালি 12টা বজাত দিম কৈ পেলাই দিলে গাড়ীখন 8:30 9টা মানত সিমানটো মানত দিলে গাড়ীখন। তো আনিলোঁ। তো ইমান ভিডিঅ' কৰা নহ'ল, বৰষুণ পোৱা দিব ধৰিলে। তো ভিডিঅ' কৰা নহ'ল, মানে ইমান এটা ভিডিঅ' কৰা নাই। তো গাড়ীখনৰ কি কেনেকুৱা খুলিছিলে সিমানটোৱে ভিডিঅ'টো আছে। তো ভিডিঅ'টো লাষ্টলৈকে दोबारा भराना मंदी हो रही है। हेलो सवाल ले लो और किसी लोग लगा पाएगा